ৰাজ্যৰ সাতাইশখন জিলাৰ ছয়ত্ৰিশটা ৰাজ চক্ৰৰ বিলুপ্তি আৰু ৰাজহ চক্ৰ বিষয়াৰ কাম কাজ এতিয়াৰ পৰা হ'ব সমজিলাত বিলুপ্তি ঘটা ৰাজ চক্ৰ বিষয়াৰ কাৰ্যালয়কেইটাৰ ভিতৰত এটা হৈছে গোলাঘাটৰ খুমটাই খুমটাই ৰাজস চক্ৰ বিষয়াৰ কাৰ্যালয় বিলুপ্তি ঘটাই মৰঙিলৈ নিবলৈ যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তৰ বিৰুদ্ধে এতিয়া জাঙুৰ খাই উঠিছে বৃহত্তৰ খুমটাইবাসী ৰাইজ তেওঁলোকে সজোৰে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে কালিৰ দিনটোতো প্ৰতিবাদ সাব্যস্ত কৰিছিল আজি খুমটাইত যি ঐতিহাসিক ধুদৰালি সেই ধুদৰালি অৱৰোধ কৰি পুৰুষ মহিলা সকলোৱে একত্ৰিত হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় দল সংগঠনৰ নেতৃত্বত এই গোটেই যিটো ঘটনা সেই ঘটনাটোত ৰাজহুৱাৰ ৰাজহুৱা যি তেওঁলোকে ইতিমধ্যে স্মাৰক পত্ৰ সেই স্মাৰক পত্ৰ ৰজাঘৰীয়ালৈ প্ৰেৰণ কৰিছে তাৰ সমান্তৰালকৈ তেওঁলোকে গোটেই বিষয়টোত ৰাজনীতিৰ গোন্ধ পাইছে এই গোটেই বিষয়টো ৰাজনৈতিক পাকচক্ৰত বন্দী কৰি খুমটাই প্ৰায় ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়টো সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত মৰঙিলৈ নিবলৈ বিচৰা হৈছে বুলি তেওঁলোকে বিভিন্ন সময়ত অভিযোগ কৰিছে আমি ন বজাৰ বাতৰিটো আপোনালোকক খুমটাইৰ পৰা পোনপটীয়াকৈ পৰিৱেশ দেখুৱাইছিলোঁ এইবাৰো আমি পোনে পোনে আপোনালোকক খুমটাইৰ সেই প্ৰতিবাদস্থলীলৈ লৈ যাব বিচাৰিছোঁ য'ৰ পৰা আমাৰ সাংবাদিক ঋদুষমন্ত বৰুৱা সংযুক্ত হৈছে মৃদুষমন্তক কথাটো হৈছে খুমটাইৰ ৰাইজে সজোৰে প্ৰতিবাদ কৰিছে কালিও প্ৰতিবাদ হৈছিল আজিও এক বৃহৎ প্ৰতিবাদ হৈছে কেইবাখনো গাঁৱৰ ৰাইজৰ সহযোগত দল সংগঠনৰ নেতৃত্বত কথাটো হৈছে এই গোটেই বিষয়টোত ৰাজনৈতিক পাকচক্ৰত সোমাই পৰাৰ এটা অভিযোগ কৰিছে খুমটাই ৰাইজে তেওঁলোকে খুমটাই ৰাইজে কৈছে যে ৰাজনৈতিক মেৰ পাকত বন্দী কৰি এই গোটেই বিষয়বস্তুটো অৰ্থাৎ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়টো সৰু পথাৰ সমষ্টিৰ অন্তৰ্গত মৰঙিলৈ নিবলৈ বিচৰা হৈছে মূল কথাটো কি মই সেয়া আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয়কৈ ৰাজদ্বীপ চাওক আপুনি উল্লেখ কৰা ধৰণে খুমদাই যি ঐতিহাসিক খুমটাই যি ইয়াত সদৰ স্থাপন কৰা হৈছিল আৰু ইয়াতে যি খুমদা ৰাজহ চক্ৰৰ যিটো কাৰ্যালয় কাৰ্যালয়টো মৰঙিলৈ স্থানান্তৰ এক প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এই গোটেই প্ৰক্ৰিয়াটোত বিধায়ক বিশ্বজিত ফুকনৰ নাম সাংৰ খাইছে আৰু বিশ্বজিত ফুকনে অত্যন্ত স্বেচ্ছাচাৰীতা যিগৰাকী জিলা আয়ুক্তগৰাকীৰ লগ হৈ এই গোটেই বিষয়টো কৰিছে বুলি ইতিমধ্যে অভিযোগ উখাপন হৈছে আৰু তাৰ বাবে কালিৰ পৰা ইতিমধ্যে জুই জ্বলিছে খুমদাই তাৰ প্ৰতিবাদমুখৰ হৈছে আৰু আজি যি ঐতিহাসিক ধোদৰ আলিও পথ অৱৰোধ কৰিছে আৰু আমি চাওক পৰিৱেশটো দেখুৱাম ইয়াতে সময় বাগৰি যোৱাৰ লগে লগে ইয়াতে ৰাইজৰ সংখ্যা বৃদ্ধি হৈছে আৰু তাৰপিছতে চাওক বহুখন এতিয়া গাড়ী ইতিমধ্যে লানি লাগিছে আৰু শ শ কেইবা শতাধিক ৰাইজ ইতিমধ্যে গাঁৱৰ পৰা ওলাই আহিছে আৰু যি বিধায়ক বিশ্বজিত ফুকনকে ধৰি অসম চৰকাৰৰ বিৰুদ্ধে সুশ্ৰাস হৈ পৰিছে সকলোখিনি আৰু চাওক তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যি খুমটাইক লৈ এইসকল ৰাইজৰ দীৰ্ঘদিনৰ পৰা আৱেগ আছে যি খুমটাইৰ ইয়াত যোনটো জিনটো গগৈৰ যি জন্মস্থান আৰু এই যি জন্মস্থানতে সকলোখিনি ইয়াতে সম্পদ আছিল তাৰ পিছতো কিন্তু মৰঙিলৈ সকলো নীতিগতভাৱে সকলোখিনি খুমটাইতে হ'ব লাগে যদিও নীতিগত সকলোখিনি উলংঘা কৰি জিলা আয়ুক্তগৰাকীৰ লগ হৈ বিধায়ক বিশ্বজিত ফুকনে গোটেই বিষয়টো হস্তক্ষেপ কৰা ইতিমধ্যে অভিযোগ উখাপন কৰিছে আৰু এই যি দূৰ দলি আজি কেইবা ঘণ্টাও ধৰি ইতিমধ্যে পথ অৱৰোধ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সময় বাগৰি যোৱাৰ লগে লগে কিন্তু ইয়াত ৰাইজৰ সংখ্যা বাঢ়ি গৈ আছে আৰু প্ৰতিবাদে অন্য অনাগত দিনত সময়ত কেনেধৰণৰ ৰূপ লয় সেয়া অত্যন্ত লক্ষণীয় হ'ব আৰু এই মুহূৰ্তত আমি পৰিৱেশটো দেখুৱাইছোঁ প্ৰশাসনৰ লোক আহিছে সকলোখিনি ইয়াত বুজনি দিবলৈ যত্ন কৰিছে কিন্তু ৰাইজ কোনো কাৰণতে বুজনি দিবলৈ যত্ন তেওঁলোকে কৰা নাই আৰু অত্যন্ত স্পৰ্শকাতৰ বিষয়টো হৈছে যি আজি দীৰ্ঘদিনৰ পৰা স্মাৰক পত্ৰ ইয়াত দি থকা হৈছে কিন্তু স্মাৰক পত্ৰখনো গ্ৰহণ কৰা নাই স্মাৰক পত্ৰখনক ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে কোনো ধৰণৰ তৎপৰতা অৱলম্বন কৰা নাই তাৰ পৰিৱৰ্তে কিন্তু বিধায়ক বিশ্বজিত ফুকনৰ আঙুলিৰ ঠাৰত গোলাঘাট জিলা প্ৰশাসন নাচিছে বুলি অভিযোগ উঠিছে আৰু কি ক'ব যে বিধায়ক বিশ্বজিত ফুকনৰ বিৰুদ্ধে আপোনালোকে অভিযোগ উখাপন কৰিছে আৰু এতিয়া পথ উপয়াগৰি যোৱাৰ লগে লগে আপোনালোকৰ প্ৰতিবাদ উত্তপ্ত হৈ গৈ আছে হয় চাওক আমি পুৱা আঠ বজাৰ পৰা প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ আৰু আপোনালোকে জানে যে আমাৰ খুমটাই সমষ্টিৰ খুমটাইত আমি সমজিলা বিচাৰিছিলোঁ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক সেই জংকেত দিছিলে কিন্তু বিশ্বজিত ফুকন সৰুপথাৰ সমষ্টিৰ যি বিধায়ক তেখেতৰ শ্ৰুতলিপিমতে গৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ খোমটাইৰ পৰা আচলতে এই উপজিলাক কৰ্তন কৰিছে আৰু লগতে আমাৰ যি ৰাজচক্ৰৰ কাৰ্যালয় আছে এই ৰাজচক্ৰৰ কাৰ্যালয় ইয়াৰ পৰা লুপ্ত কৰিবলৈ লৈছে গতিকে এইখন চৰকাৰক আমি ফাঁকি আৰু বাকীৰ চৰকাৰ আখ্যা দিছোঁ আৰু দুহেজাৰ ছাব্বিছ চন যি আহি আছে দুহেজাৰ ছাব্বিছ চনত আচলতে তেওঁলোকক আমি খোমটাই বাকী ৰাইজে এইবাৰ ভোট নিদিওঁ বুলি মেলি পেলাইছোঁ কাৰণ ৰাজচক্ৰ ৰাজচক্ৰৰ যি কাৰ্যালয় আছে হাজাৰ হাজাৰ মানুহ আহি বিভিন্ন ধৰণৰ কাম কাজ হয় ইয়াত আপোনালোকে জানে যে এটা আমাৰ উপ স্বাস্থ্য কেন্দ্ৰ আছে ইয়াত আমাৰ আদৰ্শ চিকিৎসা চিকিৎসালয় আছে আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ আছে প্ৰতিবাদত কিন্তু যি জিলা প্ৰশাসনে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই নেকি আমাৰ এই প্ৰতিবাদক অকণো গুৰুত্ব দিয়া নাই আমি একেলথাই প্ৰতিবাদ কৰি আছোঁ গোলাঘাট আয়ুক্তৰ লগতো প্ৰতিবাদ কৰিলোঁ গোলাঘাট আয়ুক্তৰ লগতো আমি আলোচনাত মিলিত হ'লোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ লগতো মিলিত হ'লোঁ কিন্তু আমি দেখিবলৈ পাইছোঁ তেওঁলোকে আমাক আওকাণ কৰিছে আৰু তেওঁলোকে আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকৰ চুত্ৰলিপিমতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চুত্ৰলিপিমতে বিশ্বজিত ফুকনক আচলতে সহায় কৰা আমি দেখিবলৈ পাইছোঁ আৰু আমাৰ ইয়াৰ পৰা আচলতে সৰু পথাৰ সমষ্টিলৈ গোটেইখিনি বস্তু ইয়াৰ পৰা সম্পদখিনি আচলতে এপদ এপদ কৰি নিবলৈ ইয়াৰ পৰা বিচাৰি আছে